নমস্কাৰ বন্ধুসকল মই অচুৎ কলিতা আৰু ৰঙা ফিটনেছ আছামলৈকে আপোনাক সকলোকে স্বাগতম জনাইছোঁ এইটো এটা কুৱেশ্যন আনচাৰ ভিডিঅ' আৰু কুৱেশ্যনটো আহিছে মোৰ তাতে বুলেন ডেকাই সুধিছে বৰ্তমান ৱেইট ট্ৰেইনিং কৰি আছোঁ মই দিনটোত ভাত খোৱাটো কিমান প্ৰয়োজন বা কিমান পৰিমাণত খাব লাগে ত' তো ভাত খোৱাটো কাৰ্বহাইড্ৰেট ইণ্টেকটোৰ ওপৰত কিমান প্ৰয়োজনীয় আমাৰ ৱেইট ট্ৰেইনিঙৰ লগত তো এইখিনি লৈ ৱেইট ট্ৰেইনিঙত কিমান খাব লাগে কেতিয়া খাব লাগে ত' কাৰ্বহাইড্ৰেট কেনেকুৱা কৰি আপুনি মাচেল বিল্ডিঙত ইউজ কৰিব পাৰিব চ' আটাইখিনি লৈ মই ভিডিঅ'টো বনাইছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব হয় বন্ধুসকল কাৰ্বহাইড্ৰেটে আমাৰ মাচেল বিল্ডিঙত ডাইৰেক্টলি হেল্প নকৰে কিন্তু আমাৰ কাৰ্বহাইড্ৰেটৰ এটা ইনডাইৰেক্ট ৰোল এটা আছে আপোনাৰ মাছল বিল্ডিঙত কাৰ্বহাইড্ৰেটটো আমাৰ এনাৰ্জি চ'ৰ্চ তো আমাৰ এনাৰ্জি চ'ৰ্চ দুটা থাকে হয়তো আমি ফেটছৰ পৰা পাব পাৰোঁ নহ'লে আমি কাৰ্বহাইড্ৰেটো পাব পাৰোঁ আৰু তেওঁ ভাতৰ কথাটো কৈছে কাৰণ আমাৰ অসমত বিশেষকৈ কাৰ্বহাইড্ৰেট চ'ৰ্চ হিচাপত আমি ভাতেই বেছি ইউজ কৰোঁ চ' ভাতৰ ওপৰতে কথাটো ক'ব গৈ আছোঁ যে কাৰ্বহাইড্ৰেটটো আমি জোখত খাব লাগিব আমি যদি লগাতকৈ বেছি কাৰ্বহাইড্ৰেট ইণ্টেক কৰোঁ যেনে আমাৰ অসমত স্পেচিয়েল দেখা যায় আমি তিনিসাঁজ ভাতেই খাওঁ ৰাতিপুৱা ভাত দুপৰীয়াও ভাত ৰাতিও ভাত চ' আমাৰ ভোক লাগিলে আমি ভাতটোকে বেছি প্ৰিফাৰ কৰোঁ আৰু তাৰ ফলত আমাৰ কি হয় যিটো এচেঞ্চিয়েল আমাৰ বডিত লাগে প্ৰটিন ভিটামিনছ আটাইখিনি আমি অকল ভাতৰ পৰা আমি নাপাওঁ ভাতত থাকেই কিন্তু আমাৰ যিখিনি বডিটোক নিড থাকে তো কমপ্লিট আমি ভাতৰ পৰা নাপাওঁ চ' আমাৰ বেলেঞ্চ ডায়েট এটা কৰিবৰ কাৰণে আমি তাত এক্সট্ৰা প্ৰটিন বস্তু আৰু ভিটামিনছ বস্তু আমি এড কৰিব লাগিব অকল ভাত খাই মাছল বিল্ডিং হ'ব তেনেকুৱা নহয় ভাতটো কমপ্লেক্স কাৰ্বহাইড্ৰেটেই হয় কিন্তু আমাৰ অসমৰ যিটো ভাত আছে তাত আমাৰ গ্লাইচেমিক ইণ্ডেক্সটো অকণমান হাই তাৰ ফলত কি হয় আমাৰ বডিত অকণমান এনাৰ্জিত বেছি জল্ডি কনভাৰ্ট হয় মানে অ'টছ ডালা এইবিলাকতে আমাৰ হোৱাইট ৰাইচটো অকণমান জলদি আমাৰ বডিত এনাৰ্জিত কনভাৰ্ট হৈ যায় ছ' আমি ভাতটো লৈ আমি যদি আমি দুপৰীয়া ভাত খালোঁ খাই আমি যদি বহি আছোঁ কোনো ধৰণৰ এক্টিভিটি নাই বা আমাৰ বিশেষকৈ অসমীয়া ফেমিলিবিলাকত দেখা যায় যে ৰাতি ভাতটো বেছি খোৱা যায় বা দিনত আমি ব্ৰেকফাষ্টটো কম খাওঁ লাঞ্চটো কম খাওঁ ডিনাৰটোত বেছি ভাত খাওঁ তো তাৰ ফলত কি হয় আমি এনাৰ্জি যদি লৈছোঁ আমি কাৰ্বহাইড্ৰেট বস্তু লৈছোঁ তাৰ ফলত আমি কোনো ধৰণৰ এক্টিভিটি কৰা নাই বা যিখিনি কেলৰি আমি ভাতৰ পৰা পালোঁ আমি বাৰ্ণ কৰা নাই তাৰ ফলত কি হয় আমাৰ ফিউচাৰত ইউজ হ'ব বুলি বস্তুখিনি যিখিনি আমি পালোঁ সেইখিনি আমি ফেটছত ষ্ট'ৰ হৈ যায় তোমাৰ আমাৰ ফেটছটো আমাৰ এনাৰ্জি চ'ৰ্চ তো এনেকুৱা কৰি আমি ৰাতি ভাত খালোঁ তাৰপিছত আমি শুই গ'লোঁ তাৰ ফলত কি হয় আমাৰ লাহে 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 ফেট ষ্ট'ৰটো বাঢ়ি বাঢ়ি গৈ থাকে কাৰণ আমি এভৰি নাইট আমি ভাত খাই আছোঁ ষ্ট'ৰ কৰি আছোঁ তাৰ ফলত বডিত আমাৰ ফেটছটো বেছি বাঢ়ি গৈ থাকে তো তাৰ ফলত আমি চাব লাগিব যে আমি এজ এ এনাৰ্জি চ'ৰ্চে কাৰ্বহাইড্ৰেটটো ইউজ কৰিম সেই আমাৰ পৰম্পৰা হিচাপতো ইউজ কৰে নহ'ব বডিটো ছাইন্সৰ হিচাপতে আমাৰ ৰেচপন্স কৰে চ' আমি যেতিয়া এক্টিভিটি কৰিম তাৰ আগত আমি ভাত খাব পাৰোঁ বা এক্টিভিটিটো ফিনিছ হোৱাৰ কাৰণে ৰিফিল কৰিবৰ কাৰণে আমি ভাত খাব পাৰোঁ সেই তেনেকুৱা কৰি আমি ভাতটো যদি আমি এক্সাৰচাইজ কৰিব যাম আমি এক্সাৰচাইজ কৰিব যোৱা দুঘণ্টা আগত যদি আমি ভাত খাওঁ ত' তেনেহ'লে আমি এক্সাৰচাইজটোত আমি ভালকৈ পাৰফৰ্ম কৰিব পাৰিম আমাৰ বডিত লেভেলটো বেছি থাকিব তাৰ ফলত আমি এক্সাৰচাইজ পাৰফৰ্মেঞ্চটো ভাল হ'ব আৰু কিছুমানে ধৰক কি কৰে একেবাৰে ভাত খোৱা বন্ধ কৰি দিয়ে ত' সেইটো কৰিব নালাগে আমাৰ প্ৰথমতে ইণ্ডিভিজুৱেল সকলোৰে বিয়ম আৰটো বেলেগ বেলেগ থাকে ত' বি এম আৰটো হ'ল বাচাল মেটাবলিক ৰেট তাৰমানে টুৱেণ্টি ফ'ৰ আৱাৰ্চত আপোনাৰ কোনো ধৰণৰ ফিজিকেল এক্টিভিটি নকৰাকৈ উইদাউট ডুইং ফিজিকেল এক্টিভিটি আপোনাৰ বডি টোৱেট টুৱেণ্টি ফ'ৰ আৱাৰ্চত কিমান কেলৰি আপোনাক লাগে বা চলিবৰ কাৰণে কিমান কেলৰি লাগে সেইটো হ'ল আপোনাৰ বি এম আৰ চ' বি এম আৰৰ এটা ফৰ্মুলা আছে মই ডিছক্ৰিপশ্যন বক্সত দি দিম বাৰু আপুনি এনে আমাৰ মেচিনছতে আমাৰ চোৱা যায় বি এম আৰটো কিমান হয় যদি আপোনাৰ কোনো ধৰণৰ মেচিন নাই তেনে মই ডিছক্ৰিপশ্যন বক্সত বি এম আৰৰ এটা ফৰ্মুলা আছে ত' ফৰ্মুলাটো দি দিম মেন আৰু ৱমেন দুয়োটাৰে বি এম আৰৰ ফৰ্মুলা বেলেগ বেলেগ হয় আপুনি তাত ইনপুট কৰি কৰি চাব মই চিম্পুলকৈ লিখি দিম বস্তুটো তাত আপুনি ইনপুট কৰি কৰি চাব আৰু আপুনি তেতিয়া আপোনাৰ বি এম আৰটো বুজি পাব মানে আপোনাক টুৱেণ্টি ফ'ৰ আৱাৰ্চত কিমান কেলৰি লাগে চ' ব্যামাৰটো হ'ল মানে সেইখিনি খোৱা মানে হ'ল আপোনাৰ কাৰ্বহাইড্ৰেট সেইখিনি আপোনাক মানে লাগে সেইখিনি এনাৰ্জি আপোনাক বডিত লাগে ত' আপুনি উইদাউট ডিং ফিজিকেল এক্টিভিটি সেইখিনি লাগে তাত আপুনি যদি থ্ৰী হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড বেছি খায় তেন্তে একো বেয়া নহয় কিছুমানে কি কৰে মানে একেবাৰে কাৰ্বহাইড্ৰেট বস্তু খোৱা বন্ধ কৰি দিয়ে যোনে শিনাব বিচাৰে ব্যায়ামাৰকে বহুত বেছি কমত খায় ত' তেনেকুৱা কৰি আপোনাৰ বহুত প্ৰব্লেম হৈ যায় আৰু কিছুমানে কি হয় কেলৰি চালপুলাছটো বহুত বেছি বনাই দিয়ে মানে আপোনাৰ বি এম আৰ আছে তাতে আপোনাৰ আৰু টু টু থাউজেণ্ড কেলৰি বেছি খাই দিয়ে তাৰ ফলত আপোনাৰ লগাতকৈ এক্সিজ হৈ যায় ত' কেলকুলেশ্যনটো নাজানে তাৰ ফলত কি হয় বডিত ফেট ষ্ট'ৰটো বেছি হৈ যায় যে আপোনাক খিনাব লাগিলে আপুনি বি এম আৰটো চাই আপুনি চাব লাগিব ত' বি এমাৰটো অকণমান বেছি খাব লাগিব আৰু যদি আপুনি অকণমান গেইন কৰিব পাৰে বহুত বেছি নহয় আৰু সেইটো আপোনাৰ অকণমান বেছি মানে আপোনাৰ ফ'ৰ হাণ্ড্ৰেড বা ফাইভ হাণ্ড্ৰেড আপোনাৰ ডেইলী এক্টিভিটিটো লয় ত' সকলো ক্ষেত্ৰত বেলেগ বেলেগ হয় প্ৰথমতে বি এম আৰ ফৰ্মুলাটোত বি এম আৰটো ওলাই ল'ব তাৰ ফলত তাৰপিছতহে আপুনি এড কৰিব আৰু বিয়াম আৰ বহুত বেছি কম খায় যদি আপোনাৰ উইকনেছ আহিব আপুনি এক্সাৰচাইজত ভাল নালাগিব মনটো আপোনাৰ মাছলছ বিল্ডিংটো ভাল নহ'ব বডিটো মানে ল' এনাৰ্জি হৈ যাব চ' আপুনি পাৰ্ফৰ্মেঞ্চ লেভেলটো বেয়া হৈ যাব চ' বি এয়াম আৰটো কেলকুলেট কৰি আপোনাৰ খোৱাটো কাৰ্বহাইড্ৰেট ইনটেকটো আপুনি মেইনটেইন কৰিব আৰু আমি যেতিয়া আমি কাৰ্বহাইড্ৰেট বস্তুটো আমি এড কৰা এটা সঠিক সময় আছে যিটোত আমি এড কৰিলে আমি খালে আমাৰ বডিৰ ফেটছত কনভাৰ্ট নহয় তে সেইটো সময় হ'ল আপুনি যদি এক্সাৰচাইজত দুঘণ্টা আগত আপুনি কাৰ্বহাইড্ৰেট বস্তু খাইছে তেনেহ'লে আমি এনাৰ্জি পালোঁ আৰু আমি ডিউৰিং এক্সাৰচাইজত আমি যদি ভালকৈ এক্সাৰচাইজ কৰোঁ আৰু সেইখিনি কেলৰি বাৰ্ণ কৰি দিওঁ তেনেহ'লে আমাৰ পাৰফৰ্মেঞ্চটো ভাল হ'ল আমি ভালকৈ এক্সাৰচাইজাইজো কৰিলোঁ আৰু যিখিনি আমাৰ কেলৰি হ'ল সেইখিনি আমি বাৰ্ণ কৰি দিলোঁ আৰু তাৰ উপৰি কি হয় এক্সাৰচাইজটো ফিনিছ হোৱাৰ লগে লগে এক্সাৰচাইজটো ফিনিছ হোৱাৰ লগে লগে কি হয় আমাৰ ইনচুলিনটো আমি কাৰ্বহাইড্ৰেট বস্তু দিলেহে স্পাইক কৰে চ' আমি এক্সাৰচাইজৰ পিছত যদি আমি কাৰ্বহাইড্ৰেট বস্তু খাওঁ তেনেহ'লে কি কৰে ইনচুলিনে সেইটো আমাৰ কেৰি কৰি গ্লাইক'জেনটো আপোনাৰ মাচল চেলচৰ ভিতৰত ষ্ট'ৰ কৰে কিন্তু পৰিমাণটো অকণমান কম হ'ব লাগে যে বহুত বেছি কাৰ্বহাইড্ৰেট খাই দিছোঁ এক্সাৰচাইজ কৰা ফিনিছ হ'ল তো পূৰা একাহী ভাত খাই দিছোঁ তেনেকুৱা নহয় আৰু ভাত হোৱাইট ৰাইচ হওক বা আলু হওক বা তেনেকুৱা নিচিনা চুইট পটেটো বহুত ভাল ত' তেনেকুৱা আপুনি কাৰ্বহাইড্ৰেট এক্সাৰচাইজ কৰা ফিনিছ কৰাৰ লগে লগে এড কৰিব পাৰে আৰু কাৰ্বহাইড্ৰেটটো আপুনি বিশেষকৈ ৱেইট ট্ৰেইনিঙৰ পিছততো এড কৰিবই কাৰণ ৱেইট ট্ৰেইনিঙত আমাৰ মাচল চেলছবিলাকৰ গ্লাইক'জেনটো ডিপ্লেড হয় তার এক্সাইজত ফিনিশ হওয়ার যদি আমি কার্বোহাইড্রেট দিওঁ তো এনসিল ইনসুলিনে আমার কেৰি করে মাসাল গ্লাইকোজিনটা আপনার রিফিল করা হেল্প করে সো ফুল সেলসবিল ভালক ফুলার লুকা সো মাসল সেলস বিল্ড করা হেল্প করে ত' আপুনি এক্সাৰচাইজ ফিনিছ কৰাৰ পিছত ৱেইট ট্ৰেইনিং ফিনিছ কৰাৰ পিছত স্পেচিয়েলি কাৰ্বহাইড্ৰেট বস্তু এড কৰিব পাৰে আৰু সেইটো আপুনি ভয় খাব নালাগে আপোনাৰ কেতিয়াও ফেটছত ষ্ট'ৰ নহয় আপোনাৰ মাচেল চেলছৰ ভিতৰত ৰিফিল কৰিব চ' কাৰ্বহাইড্ৰেট বস্তু আপুনি এক্সাৰচাইজৰ পিছত এড কৰিব কিন্তু আপুনি যিদিনা ধৰণে কাৰ্ডিঅ' কৰে তো কাৰ্ডিঅ' কৰাৰ লগে লগে আপুনি কাৰ্বহাইড্ৰেট বস্তু নাখাব কাৰ্বহাইড্ৰেট বস্তু মানে ৱেইট লেনিঙৰ দিনাখনহে আপুনি এড কৰিব আৰু যিধৰণে কাৰ্ডিঅ' কৰে সেইধৰণে এক্সাৰচাইজ ফিনিছ কৰাৰ লগে লগে আপুনি প্ৰটিন বস্তু খাব আৰু অকণমান দেৰিকৈ আপুনি কাৰ্বহাইড্ৰেট বস্তু খাব চ' আপুনি কাৰ্বহাইড্ৰেট বস্তুটো ইউজ কৰাই এনেকুৱা কৰি মানে আপুনি মাছল বিল্ডিঙত এনেকুৱা কৰি আপুনি ইউজ কৰিব পাৰে আৰু পাৰফৰ্মেঞ্চ হওক মাছল বিল্ডিং হওক তো ভাতে এটা ভাল ৰ'ল প্লে' কৰিব যদি আপোনাৰ টাইম চিডিউলটো বেয়া হয় যে আপুনি খাই শুই বহি থাকে তো অবভিয়াছলি কাৰ্বহাইড্ৰেট আপোনালোকৰ বেয়া হ'ব আৰু টাইম চেডিউলটো যদি ভালকৈ থাকে ভালকৈ চাইণ্টিফিকেলি ইউটিলাইজ কৰে তে আপোনাৰ বহুত বেছি বেনিফিট পাব পাৰে ভাত বা কাৰ্বহাইড্ৰেট বস্তুৰ পৰা তো আশা কৰোঁ তুমি তোমাৰ আনচাৰখিনি পাই গৈছা আৰু আপোনালোকৰ মনত যদি কিবা কুৱেশ্যন চলি আছে কমেণ্ট বক্সত কমেণ্ট কৰিব যিহেতু মই কুৱেশ্যন আনচাৰ চিৰিজ বনাই আছোঁ ত' মই সকলোবিলাক কুৱেশ্যনৰে আনচাৰ দিব চেষ্টা কৰি আছোঁ কৰোঁ আৰু তেনেকুৱা কৰি মোৰ নলেজৰ ফালৰ পৰা যিখিনি মই জানো মই শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে ভাল পায় যদি শুনি ভাল পাইছে যদি তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু তেনেকুৱা কৰিয়ে মৰমবিলাক দি থাকিব থেংক ইউ থেংক ইউ ফৰ ৱাটিং বাই বাই